সকলে এটা খুব সুন্দর বার্তা লৈ যাব পারে, এই বার্তা যাতে গোটে অসম প্রান্ত বিয়পি পড়ে তার বাবে মই ছাত্রসকলক সহায়ৰ হাত বিচাৰিছোঁ। আশা ৰাখিছোঁ আজি দিনটো ইয়াৰ মানে হেৰিটো আঁকি দিছা ন,
তবে এটো হাপে খাটি তোমাৰ তোমাৰ টেঙা ফুল তোমালোকে দুজনে বনাইছা তোমালোক ক'ৰ পৰা আহিছা বৰপাত্ৰ এইটো কি বুজাই দিবা নি য'ত বেছি বতাহ বলে তাত লগোৱা হয় যেনে সাগৰী অঞ্চল তোমালোক এইটো কি ৰেইন ৱাটাৰ নে কি হয় ইয়াৰ ইয়াত পৰিব বহুত পৰিমাণে বাঢ়ি যায় হাইড্ৰজেন আৰু প্ৰায়ভাগ দেখা যায় যে এইটো কিন্তু এই হাইড্ৰজেন গেছটো আমি অকল এতিয়া চাইণ্টিফিকমতে আমি এতিয়া গাড়ী চলাবলৈ শুনিছোঁ যিখন গাড়ী এক কেজি পৰিমাণৰ হাইড্ৰজেন গেছৰ দ্বাৰা 180 কিলোমিটাৰ হাইড্ৰজেন গেছৰ 180 কিলোমিটাৰ ৰেঞ্জ দেখুওৱা হয় লগতে এই গেছ উৎপন্ন কৰিবলৈ আমি সাগৰ পানী লৈছোঁ সাগৰ পানীৰ পৰা ৱাটাৰ পাম্পৰ জৰিয়তে ইয়ালৈ অহা হ'ব ইয়াক আমি এই ইলেক্ট্ৰিকেলৰ সৈতে বুজি ইয়াত আমি কাৰেণ্টৰ চাৰ্কিট দিয়া হৈছে কাৰেণ্টৰ চাৰ্কিটৰ ফলত সাগৰৰ কিনাৰত প্ৰায় দেখা যায় যে প্ৰায়ভাগ নৈ আছে সেই নৈৰ ফলত বিদ্যুৎ উৎপাদন হ'ব সেই বিদ্যুৎ আমি তাত ব্যৱহাৰ কৰি পিনে এই পজিটিভকৰণৰ দ্বাৰা অক্সিজেন আৰু নিগেটিভ এথানলৰ পৰা হাইড্ৰজেন গেছ উৎপাদন কৰোঁ এই হাইড্ৰজেন গেছ প্ৰায় ব্যৱহাৰ কৰা হোৱা নাই কিন্তু প্ৰায় দেখোঁতে এই হাইড্ৰজেন গেছৰ পৰা গাড়ী চলোৱা আছে কিন্তু দহন প্ৰক্ৰিয়া এতিয়ালৈকে হোৱা নাই কিন্তু দহন প্ৰক্ৰিয়া হোৱাৰ লগে লগে সাগৰ পানীও ব্যৱহাৰ কৰা হ'ব যোনটো সাগৰৰ কিনাৰ জন্য নৈ থাকে সেই নৈ আমি ব্যৱহাৰ কৰিব পৰা যাব কোন নিকেতনৰ পৰা আহিছা তোমাৰো হা কোন নিকেতনৰ পৰা আহিছা কাকতিবাৰী বেচেৰাখিনিয়ে ইমান কষ্টকৈ আনিছিলে ন গাড়ীত আহোঁতে কানেকশ্যনটো এৰি গ'ল ল'ৰাকেইটা বহুত কষ্ট কৰিছে বা ইমান কষ্ট ফলত ইহঁতৰ হ'ল দেই ছাকচেছ কোন নিকেতনৰ পৰা আহিছা তোমাৰো সাপে খাটি এতিয়া কৈ দিয়াচোন বুজাই দিয়া কৰি লোৱা